মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আশা কৰিছোঁ তোমালোক সকলো কুশলে আছা। গতিকে আজি আমি আমাৰ কনচেপ্টছ থ্ৰু প্ৰব্লেমছ লেকচাৰ ছিৰিজৰ ছেকেণ্ডটো লেকচাৰ তোমালোকলৈকে আগবঢ়াই আনিছোঁ। আৰু আজি বিষয়টো যিটোৰ ওপৰত আমি কথা পাতিম হৈছে থাৰ্মোডাইনামিক্স। গতিকে আমি আমাৰ লাষ্ট লেকচাৰটোত কথা পাতিছিলোঁ ইলেক্ট্ৰমেগনেটিক ৱেভছৰ বিষয়ে। আমি JEE মেইনছ আৰু NEET এক্সামত প্ৰিভিয়াছ ইয়েৰত আহি যোৱা কিছুমান প্ৰব্লেম ছল্ভ কৰিছিলোঁ আৰু তোমালোকক সৰু সৰু কনচেপ্ট কিছুমান দিবলৈ চেষ্টা কৰিছিলোঁ। গতিকে আজি আমি নতুন বিষয়টো বাছনি কৰিছোঁ থাৰ্মোডাইনামিক্স। গতিকে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে তোমালোকক ক'ব বিচাৰিছোঁ যে থাৰ্মোডাইনামিক্স হৈছে ফিজিক্সৰ খুবেই এটা বহুলভাৱে পৰিচিত বিষয় আৰু এইটো খুবেই ডাঙৰ। ইয়াত ভিতৰত সৰু সৰু জানিবলগীয়া কথা বহুতখিনি আছে। গতিকে ইয়াত তুমি যেতিয়া চেপ্টাৰটো পঢ়িবা তেতিয়া খুটি নাটি মাৰি পঢ়িবা, কাৰণ ইয়াৰ পৰা JEE মেইনছতে হওক বা তোমাৰ NEET এক্সামতে হওক দুটা বা কেতিয়াবা তিনিটা কুৱেশ্যনো অহাৰ উদাহৰণ আছে। গতিকে খুব ইম্পৰ্টেণ্ট চেপ্টাৰ হয়, তোমালোকে খুটি নাটি মাৰি পঢ়িবলৈ এইটো খুবেই প্ৰয়োজন। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মোৰ পৰিচয়টো জনাব খুজিছোঁ তোমালোকক। মোৰ নাম হৈছে সৌৰভ কমল মেধি। মই NIT Silchar পৰা মেকানিকেল ইঞ্জিনিয়াৰিং বিভাগত B.Tech কৰিছোঁ আৰু ইনমো JEE মেইনছ এডভান্স আইজাৰ গেট FCAT এইবোৰ হৈছে কিছুমান এক্সাম যিবোৰ মই ক্ৰেক কৰাৰ মোৰ অভিজ্ঞতা আছে। গতিকে আমি পৰিচয় হৈ গ'ল যিহেতু আমি আমাৰ ভিডিঅ'টোৰ প্ৰথম কুৱেশ্যনটোলৈকে আগবাঢ়িছোঁ। গতিকে এইটো আহিছিল JEE মেইনছ 2019ত। গতিকে খুবেই ৰিচেণ্ট কুৱেশ্যন, আমি এইটো ছল্ভ কৰিম, ঠিক আছে। চ' ইয়াতে কি কৈছে তোমালোকে চোৱা যে টু কাৰ্নেট ইঞ্জিনছ A and B আৰ অপাৰেটেড ইন ছিৰিজ। গতিকে কাৰ্নেট ইঞ্জিন কৈছে। কাৰ্নেট ইঞ্জিন কি হয়? কাৰ্নেট ইঞ্জিনটো হৈছে এটা ৰিভাৰ্চিবল হিট ইঞ্জিন আৰু থাৰ্মোডাইনামিক্সৰ এইটো এইটো প্ৰুফ কৰি দেখুওৱা হৈছে যে কোনো এটা ইঞ্জিনৰ এফিচিয়েঞ্চি কাৰ্নট ইঞ্জিনতকৈ বেছি হ'ব নোৱাৰে। কাৰ্নট একচুৱেলি এজন চাইণ্টিষ্টৰ নাম হয়। তেখেতে এই ইঞ্জিনটো ডিজাইন কৰিছিলে, মানে তেখেতে এই ইঞ্জিনটোৰ মানে তোমাৰ থিয়ৰিটো দিছিলে। গতিকে তেওঁৰ নামত এইটো কাৰ্নট ইঞ্জিন বুলি কোৱা হয়। আৰু কাৰ্নট ইঞ্জিনৰ চবতছে মেইন স্পেচিয়েলিটিটো কি যে ইয়াৰকৈ বেছি ৱৰ্ক আউটপুট আমাক কোনেও দিব নোৱাৰে, ইয়াতকৈ বেছি আমাক এফিচিয়েঞ্চি কোনেও দিব নোৱাৰে, কোনো ইঞ্জিনে দিব নোৱাৰে ফৰ অপাৰেটিং বিটুইন ছেম টু টেম্পাৰেচাৰ্ছ লাইক T1 আৰু T2 আছে। কাৰ্নট ইঞ্জিন বহাই দিয়া তোমাৰ চবতকৈ বেছি ৱৰ্ক আউটপুট পাবা। গতিকে ধৰা আমি কৈছোঁ যে আমাৰ আছে, ধৰা আমি বৈদ্যুতিক শক্তি উৎপাদন কৰি আছোঁ, ঠিক আছে। গতিকে আমাৰ তাত কিবা এটা ইঞ্জিন আছে। ইঞ্জিনটো কি কৰে, যিমানখিনি ইনপুট পায়, ধৰা সি 10 মেগাৱাটছ ইনপুট পাইছে, তেতিয়া সি আউটপুট ৱৰ্ক কিমান দিব তোমাক যে 5 মেগাৱাটছ দিছে। বাট কাৰ্নট ইঞ্জিনে ধৰা 8 দিব পাৰে। চ' তাৰে ওপৰত কোনেও দিব নোৱাৰে, কোনো এটা ইঞ্জিনে দিব নোৱাৰে। গতিকে সেইটো হৈছে কাৰ্নট ইঞ্জিনৰ স্পেচিয়েলিটি। গতিকে আহা এতিয়া আমি কুৱেশ্যনটো পঢ়োঁ যে ইয়াতে কি কৈছে যে দুটা কাৰ্নট ইঞ্জিন আছে, ছিৰিজত লগাইছে দুয়োটা। এটাত প্ৰথম টেম্পাৰেচাৰটো আছে 600, ছেকেণ্ড টেম্পাৰেচাৰটো আমি বিচাৰিব লাগে, আৰু থাৰ্ডটো 400 কেলভিন। আৰু এটা আমাক হিণ্ট দিছে ইয়াতে যে ৱৰ্ক আউটপুটছ অফ দ্য টু ইঞ্জিনছ আৰ ইকুৱেল। গতিকে আমি প্ৰথম ডায়েগ্ৰামটো ড্ৰ কৰিবলৈ ট্ৰাই কৰোঁ যাতে আমাৰ বুজিবলৈ সুবিধা হয়। গতিকে আমাক টেম্পাৰেচাৰ T1 দিছে, কাৰ্নট ইঞ্জিন প্ৰথমটো লগাইছে A, টেম্পাৰেচাৰ T2 আছে T2, দেন ছেকেণ্ড কাৰ্নট ইঞ্জিন লগাইছে B, দেন ৰিজেক্ট কৰিছে হিট T3। গতিকে হিট এক্সট্ৰেক্ট কৰিছে, এইটো এটা কাৰ্নট ইঞ্জিন, চ' ইয়াৰ কিবা এটা ৱৰ্ক আউটপুট থাকিব। যদি ৱৰ্ক আউটপুট থাকে তেতিয়াহ'লে হিট ইনপুট ল'ব লাগিব, Q1 হিট ইনপুট লৈছে, আৰু অকণমান কিবা এটা অংশ ৰিজেক্ট কৰি দিব। ইয়াত কুৱেশ্যনটোত কৈছে যে ছেইম এমাউণ্ট অফ হিট ৰিজেক্ট কৰিছে যে এয়ে সেইখিনি হিট বিয়ে ইনপুট হিচাপে লয়। গতিকে Q2টোৱে বিয়ে ইনপুট হিচাপে লৈছে। ইয়াৰো কিবা এটা ৱৰ্ক আউটপুট থাকিব W2, আৰু কিবা এটা অংশ তোমাক ৰিজেক্ট কৰি দিব। ঠিক আছে, আমি এইখিনি ডায়েগ্ৰামটো আঁকিলোঁ, বুজি পালোঁ কি আছে যে কি হৈ আছে আমাৰ ছিষ্টেমটোত। এতিয়া আমাক কুৱেশ্যনটোত কি কৈছে যে work output by the two engines are equal.
So W1 is equal to W2. এটা W1 কি হয় আমি চাও W1 কি হ'ব ই Q1 হিট লৈছে Q2 ওলাই গৈছে গতিকে W1 ৰ ভ্যালু কিমান হ'ব লাগিব Q1 - Q2 সিমিলাৰলি W2 ৰ ভ্যালু কিমান হ'ব লাগিব Q2 ভ্যালু আহিছে Q2 হিট আহিছে Q3 ওলাই গৈছে সো Q2 - Q3 যদি আমি এটো লিখো যে Q1 W1 = Q1 - Q2 and W2 = Q2 - Q3 আমি তেতিয়া হলে কি লিখিব পাৰিম যে Q1 plus Q3 is equal to 2Q2 গতিকে এইটো এটা আমি এক্সপ্ৰেছন পাই গলো যেটো আমি ফিউচাৰত ইউজ কৰিম প্ৰবলেমটো সলভ কৰোতে এটা নেক্সট কনসেপ্টটো যে তোমালোকক বুজাব খুজিছো এইটো হৈছে ক্লছিয়াছ ইনইকুৱেলিটি গতিকে আমি ক্লছিয়াছ ইনইকুৱেলিটিৰ ভিতৰলৈ না যাও যদি তোমালোকে জানিব বিচাৰা যে ক্লছিয়াছ ইনইকুৱেলিটি কি হয় বা তোমালোকে কিবা তোমালোকৰ নজনা কথা আছে কমেন্ট কৰা তলত যে আমি ক্লছিয়াছ ইনইকুৱেলিটিৰ বিষয়ে ভিডিও এটা লাগে আমি নিশ্চয় আহিবলগীয়া টাইমত তোমালোকলৈকে লৈ আহিম ভিডিও নতুন ক্লছিয়াছ ইনইকুৱেলিটিৰ ওপৰত গতিকে ক্লছিয়াছ ইনইকুৱেলিটিৰ পৰা আমি এই হিট ইঞ্জিন যেহেতু সিৰিজত আছে আমি কি লিখিব পাৰো আমি লিখিব পাৰো যে Q1/T1 যিমানখিনি হিট লৈছে আৰু যেটো টেম্পাৰেচাৰত লৈছে T1 টেম্পাৰেচাৰ কনস্ট্যান্ট টেম্পাৰেচাৰ Q1 হিট লৈছে এইটো ইকুৱেল সেম হ'ব Q2/T2 ইকুৱেল টু হ'ব Q3/T3 Q3/T3 মানে Q3 হিট ৰিজেক্ট কৰিছে T3 টেম্পাৰেচাৰত এইবিলাক ৰিজাৰ্ভয়াৰৰ টেম্পাৰেচাৰ কেতিয়াও চেঞ্জ নহয় কনস্ট্যান্ট থাকে গতিকে T1 T2 T3 ভ্যালু সদায় কনস্ট্যান্ট থাকিব যদি এইটো এটা আমি ৰেশিওৰ ইকুৱেলিটি এটা পালো তেতিয়া হলে আমি এইটো আমি পালো ক্লছিয়াছ ইনইকুৱেলিটিৰ পৰা ঠিক আছে এটা আমি ম্যাথমেটিক্যাল এক্সপ্ৰেছন এটা ইউজ কৰি কি লিখিব পাৰো যে ৰেশিও বিলাক সেম থাকে ন গতিকে আমি Q1 + Q3 আৰু T1 + T3 এইটো ৰেশিওৰ গোটেইকেইটা ৰেশিও ইকুৱেল হ'ব এইটো এটা ম্যাথমেটিক্সৰ সিম্পল ফৰ্মুলা তোমালোকে ৰেশিও চ্যাপ্টাৰটো পঢ়োতে নিশ্চয় পাইছিলা গতিকে এতিয়া আমি Q1 + Q3 ৰ জায়গাত 2Q2 যদি লিখি দিও ইয়াতে Q2 ইয়াতে 2Q2 সো Q2 কেনসেল যাব সো ফাইনালি আমি কি লিখিব পাৰিম যে T2 is equal to T1 plus T3/2 আমি যদি এই দুটা অকল এইটো আৰু এইটো ৰেশিও ইকুৱেল কৰো ইকুৱেল কৰিলে আমি এইটো পাম যে T2 = T1 plus T3/2 এটা T1 ৰ ভ্যালু দিয়া আছে 600 কেলভিন T3 ৰ ভ্যালু দিয়া আছে 400 কেলভিন so 600 plus 400,000 divided by 2 which is nothing but 500 Kelvin so 500 Kelvin is the correct answer for T2 so আমাক T2 দিছে গতিকে আমাৰ আনসাৰটো হ'ব 4 option 4 500 Kelvin is the correct answer গতিকে I hope তোমালোকে বুজি পালা এই প্ৰথম কোৱেশ্চনটো একো তোমালোকৰ খুদুৱনি থাকিব নালাগে মোৰ হিচাপ মতে ক্লছিয়াছ ইনইকুৱেলিটিটো যদি বুজি পোৱা নাই কমেন্ট কৰা আমি নিশ্চয় নেক্সট ভিডিও আনিম বা মই ধৰি লৈছো যে তোমালোকে জানা যদি নাজানা কমেন্ট কৰা আৰু আমাক জনোৱা যে হেতু বুজি পোৱা নাই ভালকে আমি নিশ্চয় ভিডিও লৈ আহিম তোমালোকলৈকে গতিকে নেক্সট আমি সেকেন্ড কোৱেশ্চনটো লগা আগবাঢ়ো প্ৰথমটো হৈ গল সেকেন্ডটো সো খুব ইন্টাৰেষ্টিং প্ৰবলেম যে এটো খুব এটা ইজি প্ৰবলেম তোমালোকে পটককে কৰিব পাৰিবা এটো ইয়াত একচুয়ালি কি কৈছে যে এটা গ্যাস এৰ পৰা বি ষ্টেটলৈকে লৈ গৈছে দুটা পাথ ইউজ কৰিছে এ সি বি আৰু এ ডি বি দুটা পাথ ঠিক আছে দুটা পাথ বেলেগ বেলেগ এ সি বি এনেকৈ গৈছে আইসোকোৰিক কম্প্ৰেছন কৰিছে দেন আইসোবেৰিক এক্সপেনশন কৰিছে বাট সিমিলাৰলি ইয়াতে আইসোবেৰিক এক্সপেনশন কৰিছে আৰু আইসোকোৰিক কম্প্ৰেছন কৰিছে সো দুটা বেলেগ বেলেগ ৰাস্তা দি লৈ গৈছে তোমাৰ এ ষ্টেটৰ পৰা বি ষ্টেটলৈকে গ্যাস এটা আমাক কি কৈছে যে এসিবি পাৰ্টটো যেতিয়া ইউজ কৰো তেতিয়া আমাৰ 60 জুল অফ হিট ইনপুট আহে মানে 60 জুল অফ হিট তোমাৰ সিস্টেমত সোমাই আৰু যেতিয়া আমি 30 জুল অফ ওয়ার্ক সিস্টেমে 30 জুল অফ ওয়ার্ক ডান কৰে আৰু পাথ এডিবিত কি হয় তোমাৰ 10 জুল ওয়ার্ক কৰে আমি আমাক ওলাব দিছে যে এডিবিত হিট কিমান সিস্টেমত সোমাই গটিকে খুব ইজি জাস্ট এটা সিম্পল কনসেপ্ট যে থার্মোডাইনামিক্সৰ ফার্স্ট ল
ফাৰ্ষ্ট ল জানিলে কৰিব পাৰিবা ফাৰ্ষ্ট ল কি কয় যে চেঞ্জ ইন দ্য হিট ইকুৱেলছ টু চেঞ্জ ইন ইণ্টাৰনেল এনাৰ্জি প্লাছ ৱৰ্ক ডান ঠিক আছে এইটো থাৰ্মোডাইনামিক্সৰ ফাৰ্ষ্ট ল খুবেই ইম্পৰ্টেণ্ট ফাৰ্ষ্ট ল বহুতখিনি প্ৰব্লেম ইয়াৰ পৰা দ্বাৰাই সলভ হৈ যায় এটলিষ্ট JEE লেভেলৰ চ' আমি ACB-টোক আমি 1এৰে বুজাওঁ ADB-টোক আমি 2ৰে বুজাওঁ গতিকে Q1 ইকুৱেল টু U1 প্লাছ W1 চ' Q1 কিমান দিছে হিট ফ্ল' কিমান হয় ইনটু দ্য চিষ্টেম পজিটিভ চ' 60 ইনটু দ্য চিষ্টেম পজিটিভ ইকুৱেল টু U1 U1ৰ ভেলু আমি নাজানো কিমান ৱৰ্ক কৰে 30 জুল অফ ৱৰ্ক ইজ ডান বাই দ্য চিষ্টেম এগেইন ইজ পজিটিভ গতিকে U1ৰ ভেলু আমি ইয়াৰ পৰা কিমান লিখিব পাৰিম 30 জুলছ এইটো হৈছে তোমাৰ 30 জুলছ সিমিলাৰলি আমি ফাৰ্ষ্ট ল ইউজ কৰিম আমাৰ সেকেন্ড প্ৰসেস ADB ইউজ কৰিলে কি লিখিব পাৰিম যে Q2 ইজ ইকুৱেল টু U2 প্লাছ W2 কিন্তু ইয়াতে কথাটো কি হ'ল ট্ৰিকটো কি হৈছে যে তোমাৰ এই যে ইণ্টাৰনেল এনাৰ্জি U1 বা U2 এইটো হৈছে এটা ষ্টেট ফাংচন মানে ইয়াৰ ভ্যালু এটা পাৰ্টিকুলাৰ পইণ্টত সদায় কনষ্টেণ্ট গতিকে তুমি AC/B3 দি আহা বা ADB লৈকে আহা সৰি ইউৰ ভ্যালুটো সদায় কনষ্টেণ্ট থাকিব বা তুমি এনে ঘূৰি বহুত একদম কিবা ঘূৰি কিনে B লৈকে আহিলা তেতিয়াও ইউৰ ভ্যালুটো সেমে থাকিব ইয়াৰ ভ্যালু চেঞ্জ নহয় বাট ৱৰ্ক ডানটো হৈছে এটা পাথ ফাংচন বা তুমি ডিফাৰেণ্ট বেলেগ যদি পাথ লোৱা তুমি বেলেগ ৱৰ্ক ডান হ'ব কিন্তু ইণ্টাৰনেল এনাৰ্জি ইজ এ ষ্টেট ফাংচন গতিকে ইয়াৰ ভ্যালু চেঞ্জ নহয় গতিকে আমি 30 জুলৰ ভ্যালু ইয়াতেও ইনপুট কৰি দিব পাৰিম যদি আমি পাৰোঁ তেতিয়াহ'লে আমি ইয়াতে 30 লিখিলোঁ ৱৰ্ক ডান বাই দ্য চিষ্টেম ইন ADB কিমান 10 জুল দিয়া আছে আমাক 10 জুল এইটো 10 জুল বুলি লিখি দিছে গতিকে আমি 10 লিখিম 10 লিখিলে আমি দুইটা এড কৰিলে পাই যাম 40 জুল সো 40 জুল অফ হিট ফ্লোজ ইনটু দ্য সিস্টেম ডিউৰিং ADB হেইটোৱে আমাক সুধিছে যে হিট ফ্লো ইনটু দ্য সিস্টেম কিমান হয় পাথ ADB ৰ কাৰণে 40 জুলছ আনসাৰ পাই গলো খুবেই সহজ আছিল আমি সলভ কৰিলো প্ৰবলেমটো আশা কৰিছো তোমালোক সকলোৱে বুজি পাইছা যে খুবেই সহজ জাস্ট থাৰ্মোডাইনামিক্সৰ ফাৰ্ষ্ট ল ইউজ কৰিব লাগে আৰু তোমাৰ আনসাৰ ওলাই যাব একদম মুখতে কৰিব পাৰি এইটো খুবেই ইজি ঠিক আছে গতিকে আমি এতিয়া নেক্সট প্ৰবলেমটোলৈকে যাম কি কৈছে চাম কৈছে যে কপাৰ বল আছে এটা টেম্পাৰেচাৰ T 100 গ্ৰাম মাছ কপাৰ ক্যালোৰিমিটাৰ এটা যাৰ মাছ 100 গ্ৰাম তাত 170 গ্ৰাম ওয়াটাৰ আছে এট ৰুম টেম্পাৰেচাৰ দি আছে 30 ডিগ্ৰী হেতুত পেলাই দিউতে কি হৈছে ফাইনাল টেম্পাৰেচাৰ 75 মানে একচুয়ালি কপাৰ বলটোৰ টেম্পাৰেচাৰ কিবা এটা বেছি আছিল থোৰা কিবা এটা বেছি টেম্পাৰেচাৰ আছিল হেতু আমি পেলাই দিলু কপাৰ ক্যালোৰিমিটাৰ যত ওয়াটাৰ আছে ওয়াটাৰে হিট ললে অকমান কপাৰ ক্যালোৰিমিটাৰো হিট ললে কপাৰ বলটোৱে হিট লুজ কৰি ফাইনালি সিস্টেমটো ষ্টেবল যেতিয়া হ'ল তেতিয়া সিস্টেমটো টেম্পাৰেচাৰ পালো আমি 75 ডিগ্ৰী সেন্টিগ্ৰেড গতিকে আমাক ওলাব দিছে যে টি কিমান আছিল ইনিশিয়ালি ইয়াত সিম্পল কনসেপ্ট এটা লগাব একদম সিম্পল কি লগাম আমি হিট লস ইকুয়াল টু হিট গেইন বিকজ আমাক ইয়াত কোৱা নাই যে কৰবাত হিট লস হৈছে যদি আমাক কতো কোৱা নাই যে হিট লস হৈছে তেতিয়াহলে আমি হিট লসটো নধৰিলে আমি লিখিম যে হিট whatever the heat is lost same heat gain হিট লস কোনে কৰিব কপাৰ বলে হিট লস কৰিব কিমান লস কৰিব mc ডেল্টা t m মানে 100 গ্ৰাম c ৰ ভ্যালু 0.1 ক্যালোৰি পাৰ গ্ৰাম পাৰ ডিগ্ৰী সেন্টিগ্ৰেড দিয়া আছে টেম্পাৰেচাৰ ডিফাৰেন্স কিমান হ'ব আগতে আছিল t ফাইনালি হ'ল 75 সো t minus 75 এইখিনি হিট লস হৈছে কপাৰ বলৰ হিট গেইন কোনে কৰিব ওয়াটাৰ কিমান আছে 170 গ্ৰাম ওয়াটাৰৰ স্পেসিফিক হিট কিমান 1 গ্ৰাম ক্যালোৰি পাৰ গ্ৰাম পাৰ ডিগ্ৰী সেন্টিগ্ৰেড এইটো জানোৱে আমি ইয়াৰ টেম্পাৰেচাৰ ডিফাৰেন্স কিমান ইয়াৰ আগতে আছিল ৰুম টেম্পাৰেচাৰ ফাইনালি হ'ল 75 সো 7 টেম্পাৰেচাৰ ডিফাৰেন্স কিমান 75 minus 30 ইখিনি টেম্পাৰেচাৰ গেইন কৰিছে প্লাস আৰু কোনে গেইন কৰিব থাৰ্ম কপাৰ ক্যালোৰিমিটাৰটো আছে হিউ গেইন কৰিব তাৰো টেম্পাৰেচাৰ 30 ডিগ্ৰী আছিল গতিকে তাৰ মাস 100
ইনটু তাৰ স্পেচিফিক হিট 0.1 দিয়া আছে এইটো আমাক ইনটু টেম্পাৰেচাৰ ডিফাৰেন্স সেমে হ'ব আগতে 30 আছিলে পিছত তোমাৰ 75 হৈ গ'ল এইটো আমি সলভ কৰিম ইকুৱেশ্যন সিম্পল ইকুৱেশ্যন জাস্ট মাল্টিপ্লাই কৰি দিয়া টিৰ ভ্যালু আহিব 885 ডিগ্ৰী সেন্টিগ্ৰেড সো খুবেই ইজি কনসেপ্ট জাস্ট লগাব লাগে হিট লস হিট গেইন ইকুয়াল টু হিট গেইন আনসার আহি যাব তোমাৰ খুবেই ইজি এইটো আছিল JEE Mains 2017 ত আহা প্ৰবলেম খুবেই ইজি প্ৰবলেম বিলাক আহে JEE Mains ত কেতিয়াবা এটা দুটা টান আহে গতিকে তোমালোকে সেইবিলাক কনসেপ্টখিনি যদি বুজি লোৱা তেতিয়াহ'লে খুবেই তোমালোকৰ কাৰণে হেল্পফুল হৈ পৰিব সো আমি বুজিব লগা কথা গোটেইখিনি বুজাই দিছোৱে আশা কৰিছো বুজি পাইছা এইটো খুবেই ইজি আছিল এইটো বুজিব নালাগা একো নাই গতিকে নেক্সট প্ৰবলেমটো চাম নেক্সট প্ৰবলেমটোত কৈছে যে এইটো তোমালোকে নিজে কৰিব লাগিব আমি কমেন্টত তোমালোকৰ পৰা আনসাৰ পাব লাগিব এইটো কি হয় সো প্ৰবলেমটো পৰিছে যে আইডিয়াল গ্যাস আন্ডাৰগোজ a quasi-static reversible process in which its molar heat capacity C remains constant মানে CP CVৰ চেঞ্জ নহয় একো সৰি C ভ্যালু চেঞ্জ নহয় সো ডিউৰিং দ্য প্ৰসেস দ্য ৰিলেশন P আৰু Vৰ PV to the n equals to constant দিয়া আছে দেন n ৰ ভ্যালু উলিয়াব লাগে আশা কৰিছো তোমালোকে এইটো কৰিবা আৰু আমাক আনসাৰটো কবা যে 1 2 3 4 কোনটো অপচন শুদ্ধ আমাক কমেন্টত এইটোৰ আনসাৰ লাগিব ঠিক আছে এইটো JEE Mains 2016 ত আহিছিলে হোমৱৰ্ক তোমালোকৰ কাৰণে এইটো হৈ গ'ল আজিৰ ভিডিঅ'টোৰ কাৰণে আমি এই তিনিটা প্ৰবলেম তোমালোকে লৈ আহিছিলোঁ আৰু এটা হোমৱৰ্ক থাকিল তোমালোকে এইটো আমাক কমেন্ট কৰি কবা সো কথাটো হৈছে যে আশা কৰিছো তোমালোক সকলোৱে আজিৰ লেকচাৰটো বুজি পালা যিখিনি বুজালো যিখিনি কনসেপ্ট দিব ট্ৰাই কৰিছো তোমালোকক আশা কৰিছো তোমালোকে বুজিব পাৰিছা যদি কিবা বুজা নাই কমেন্ট কৰা যে কোনটো কথা বুজা নাই যদি কিবা নতুন টপিক লাগে তোমালোকক কমেন্ট কৰি জনোৱা যে কি লাগে আমি নিশ্চয়কৈ ভিডিঅ'টো বনাব ট্ৰাই কৰিম সেকেন্ড কথাটো হৈছে যে যদি তোমালোকক আজিৰ ভিডিঅ'টোৰ লেকচাৰৰ PDF লাগে দেন কমেন্টত এটা এখন ডক এখনৰ লিংক থাকিব গুগল ডক এখনৰ ফিল আপ কৰি দিয়া তোমালোকে PDF পাই যাবা থাৰ্ড কথাটো মই ক'ব খুজিছো যে যদি আজি তোমাৰ ভিডিঅ'টো চাই ভাল লাগিল বা তুমি ভাবিছা যে তোমাৰ কিবা এটা সহায় হৈছে তুমি কনসেপ্টটো বুজিব পাৰিছা প্লিজ আমাৰ eKuhipath চেনেলটো সাবস্ক্ৰাইব কৰা ভিডিঅ'টো লাইক কৰা আৰু ভিডিঅ'টো শেয়াৰ কৰি দিয়া তোমাৰ বন্ধু হওক বান্ধৱী হওক তোমাৰ ভাইটি ভণ্টি কোনোবাই JEE Mains প্ৰিপাৰেচন কৰি আছে তেওঁলোকলৈকে শেয়াৰ কৰি দিয়া কাৰণ আমি টিম eKuhipathৰ পৰা নিৰন্তৰে চেষ্টা কৰি আছো যে তোমালোকলৈকে ফ্ৰী কন্টেন্ট আমি প্ৰভাইড কৰিব লাগে আৰু আমাৰ যদি শেয়াৰ বেসটো বাঢ়ে তেতিয়াহে আমি বেছি লৰাছলি খামৰি ল'ব পাৰিম তেওঁলোকে তেতিয়াহে আমাৰ এই ভিডিঅ'বিলাকৰ পৰা উপকৃত হ'ব পাৰিব গতিকে আমাৰ কথাটো হৈছে যে তোমালোকে ভিডিঅ'টো চোৱা আৰু গুৰুদক্ষিণা হিচাপে শেয়াৰ কৰি দিয়া ভিডিঅ'টো যিমান পাৰা যাৰ কাৰণ সহায় হ'ব তেওঁলোকক সহায় কৰিবলৈকে আমি আছো গতিকে তেওঁলোকক যাতে তেওঁলোকেও কিবা এটা নতুন শিকিব পাৰে তাৰ কাৰণে শেয়াৰ কৰি দিয়া ভিডিঅ'টো লাইক কৰা আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা গতিকে সেইখিনি আছিল আমাৰ তৰফৰ পৰা আজি গতিকে নেক্সট ভিডিঅ'ত আমি নতুন প্ৰবলেমছ লৈ আহিম নতুন চেপ্টাৰ লৈ আহিম আৰু তোমালোকৰ যদি কিবা জানিব লগা আছে দেন কমেন্ট কৰি কবা আমি সেইটো বস্তু আনিবলৈ ট্ৰাই কৰিম গতিকে থ্যাংক ইউ ধন্যবাদ আজিৰ কাৰণে